Hey guys, welcome back to my channel. Video to start kora agote moi eta kotha kobo bisaru je apunaloke like, comment, subscribe kora agote please mur video bur at least 1 minute man sabo nohole amar account bur spam hoi jai. Please watch my video for at least 1 minute before like, comment and subscribing to my channel. Otherwise our account will get spam. আশা কৰো আপোনালোকে মোক এনেদৰে সাপোর্ট কৰি যাব আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে মোৰ ইনষ্টাগ্ৰামৰ লিংক টু মই ডেসক্রিপশনত দি দিম আৰু আজিৰ ৰেচিপিটো হৈছে আলু ভুৰজি সবলক ভিডিওটো ষ্টার্ট কৰো ফাস্ততে মই ইয়াতে অলপ তেল গৰম হ'ব দিছো তেলখিনি যেতিয়া গৰম হৈছে তেতিয়া মই দুটা মিডিয়াম সাইজৰ আলু এনেদৰে কাটি লৈছো আলুখিনি মই ভালদৰে ভাজি লম এতিয়া আলুখিনি ভজা হৈ গ'ল মই এখিনি এখন প্লেটত উলাই লম আপোনালোকে যদি আলুখিনি ভাজিব নোখোজে তে বয়লো কৰিব পাৰে এতিয়া যোনখিনি তেল বাছি আছে সিখিনিত মই দুটামান মিডিয়াম সাইজৰ পিয়াজ এনেদৰে ভালদৰে ভাজি লম যেতিয়ালৈকে পিয়াজৰ কালাৰটো চেঞ্জ হৈ নাযায় এতিয়া পিয়াজৰ কালাৰখিনি চেঞ্জ হৈ গ'ল মই এতিয়া ইয়াতে এটা মিডিয়াম সাইজৰ বিলাহী এনেদৰে কাটি দি দিম আৰু ভাজি থাকিম যেতিয়ালৈকে বিলাহীখিনি সিজি নাযায় অলপমান যেতিয়া বিলাহীখিনি সিজি যাব মই মছলাখিনিও দি দিম ইয়াতে এক চামুচ ধনিয়া গুড়ি হাফ চামুচ ব্লেক পাউডাৰ এক চামুচ চব্জি মছলা আৰু এক চামুচ ৰেড চিলি পাউডাৰ দিছোঁ আপোনালোকে মছলাখিনি কম বেছ কৰিও দিব পাৰে এইখিনি ভালদৰে ভাজি থাকিম আৰু খোৱাত অনুসৰি নিমখ দিম মছলাখিনি ভালদৰে সিজিবৰ কাৰণে মই হাফ কাপ পানী দিম আৰু এইখিনি ভালদৰে সিজিব গেছত থৈ দিম মছলাখিনি ভজা হোৱালৈকে আমি যোনখিনি আলু ভাজি থৈ দিছিলোঁ সেইখিনি অলপমান পিটিকি দিম আমাৰ মছলাখিনিও হৈ গ'ল এতিয়া মই যোনখিনি আলু পিটিকা বনাইছিলোঁ সেইখিনি দি দিম আৰু ভালদৰে গোটেইখিনি মিক্স কৰি দিম এতিয়া গ্ৰেভিৰ মতে দি পানী দিম আপোনালোকৰ যদি বেছি গ্ৰেভি লাগে তে বেছি পানীও দিব পাৰে মই ইয়াতে বেছি গ্ৰেভি নকৰোঁ সেইকাৰণে মই যেতিয়ালৈকে পানীখিনি শুহি নাযায় গেছত এনেদৰে থৈ দিম
এতিয়া আমাৰ আলু ভুৰজিখিনি হৈ গ'ল মই এতিয়া গেছটো অফ কৰি দিম সো গাইস আজিলে ইমানে ভিডিওটো ভাল লাগিলে লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব থ্যাংক ইউ এভৰিওয়ান